তেজপুৰ থানা যোৱা বছৰৰ অক্টোবৰ মাহত 9 তাৰিখে এটা মিসিং ৰিপৰ্ট হৈছিল। এই মিসিং ৰিপৰ্টৰ বিষয়বস্তু আছিল যে বিশ্বজিৎ হাজৰিকা বুলি এজন যুৱক যাৰ বয়স 32 বছৰ সি এখন ফাৰ্মাসিত কাম কৰে 6 মাইলৰ ঔষধ বুলি এখন ফাৰ্মাসিত কাম কৰে 9 তাৰিখৰ দিনা সন্ধিয়া কাম শেষ কৰি তেওঁ যেতিয়া ঘৰলৈ ঘুৰি গৈছে তাৰ পিছত তেওঁৰ কোনো খবৰ খাতি নাই এই বুলি এই বিশ্বজিৎ হাজৰিকাৰ দেউতাক ইধান হাজৰিকা তেখেত ৰিটায়াৰ্ড প্ৰাইমাৰী স্কুলৰ টিচাৰ ৰুক্মিনী গাঁৱত থাকে তেওঁ থানাত খবৰ দিলে থানাত খবৰ দিয়াৰ পিছত যেটো মিসিং ৰিপৰ্ট এটা দৰ্জ কৰি পুলিশে তাৰ এনকোয়াৰি আৰম্ভ কৰিলে পিছদিনা এই যিজন ব্যক্তি মিসিং আছিল বিশ্বজিৎ হাজৰিকা হে বিশ্বজিৎ হাজৰিকাৰ মোবাইল ফোনৰ পৰা এটা ফোন আহিলে তেওঁৰ পিতৃৰ ফোনত যে বিশ্বজিৎ হাজৰিকাক কিডন্যাপ কৰি কোনোবা এটা অজ্ঞাত স্থানত বন্দী কৰি ৰাখিছে আৰু তেওঁৰ মুক্তিৰ বিনিময়ত 40 লাখ টকা আদায় দিব লাগিব এই কথাটো পুলিশক জনালে পুলিশে ফার্দার ইনভেস্টিগেশন আৰম্ভ কৰিলে 14 অক্টোবৰ 15 অক্টোবৰ 19 অক্টোবৰ আৰু 20 অক্টোবৰত এই কিডনেপাৰে ভিকটিমৰ ফ্যামিলিৰ লগত WhatsApp যোগে কন্টাক্ট কৰিছে আৰু ভিডিও পঠাইছে বিশ্বজিৎ হাজৰিকাক বন্দী কৰি থোৱা এটা ৰুমৰ ভিতৰত বন্দী কৰি থোৱা আৰু তেওঁ এপিল দি আছে তেওঁ টৰ্চাৰ কৰাৰ তেওঁ তেওঁৰ শৰীৰত আঘাতৰ চিহ্ন আছে সেই ভিডিওটো এই লৈ সেইসময়ত পুলিশে ইনভেষ্টিগেশ্যন যথেষ্ট আগবঢ়াই নিলে কিন্তু ফাৰ্ডাৰ ক্লু একো সেইসময়ত নাপালে বা যিজন ভিকটিম বিশ্বজিৎ হাজৰিকাৰ অৱস্থানো ক'ত সেইটো সেই সময়ত উলিয়াব পৰা নগ'ল আজি 4 দিনৰ আগতে 9 তাৰিখে এই ভিকটিম যিজন বিশ্বজিৎ হাজৰিকাৰ পিতৃ আৰু মাতৃ আমাৰ অফিচত আহিলে মোক আৰু জয়েন্ট কমিশনাৰক লগ কৰিলে ৰিভিউ কৰাত ইনভেষ্টিগেটিং অফিচাৰ আছিল আমাৰ ইয়াং অফিচাৰ এজন তেওঁ তেতিয়ালৈকে কি কি ষ্টেপ লোৱা হ'ল সেইখিনি আমাক ক'লে তাৰ পিছত ফাৰ্ডাৰ যিখিনি আমি কাম কৰিব লাগে এটা আমাৰ ক্ৰাইম ব্ৰাঞ্চৰ স্পেশাল টিম বনোৱা হ'ল তাত অফিচাৰ তিনিজন আমাৰ লগত আছে এতিয়া বৰ্তমান ইয়াত উপস্থিত তেওঁলোকে সেই সময়লৈকে যিখিনি ইনভেষ্টিগেশ্যন কৰা হৈছিল ফাৰ্ডাৰ কামটো আগবঢ়াই নিলে ওচৰে পাজৰে কৰবাত যদি কিবা আননোন ডেড বডি পোৱা গৈছে বা তেনেকুৱা ধৰণৰ কনভেনচনেল যিটো মেথড এনে ইনভেষ্টিগেশ্যনৰ ফালে CDR বুলি কয় কিন্তু আমাৰ সিটি পুলিচৰ টিমে এইবাৰ কনভেনচনেল ৱে ইনভেষ্টিগেশ্যনটো আগুৱাই লৈ গ'ল আৰু তেওঁলোকে লোৱা ষ্টেপৰ ভিত্তিতে খবৰ পালে যে নেলি আউটপোষ্ট যি মৰিগাঁও থানাৰ কি মৰিগাঁও ডিস্ট্ৰিক্টৰ জাগিৰোড থানাৰ আউটপোষ্ট আছে নেলিত 1 নৱেম্বৰৰ দিনা যোৱা বছৰ এটা আননোন ডেড বডি পোৱা গৈছিল তাতে আমগুৰি বুলি এখন ঠাই আছে হে আমগুৰিৰ মাজেদি কিলিং ৰিভাৰ বৈ গৈছে এই কিলিং ৰিভাৰত এটা আননোন ডেড বডি পোৱা গৈছিল আমাৰ টিম ইয়াৰ পৰা নেলি গুছি গ'ল তাত য'ত ডেড বডি পোৱা গৈছিল তাত সেই জায়গাত গ'ল আৰু প্ৰাৰম্ভিক যিখিনি আমাৰ অনুসন্ধান কৰিব লাগে সেইখিনি অনুসন্ধানৰ ভিত্তিত এই ভিকটিমজনৰ যেটো আননোন মৃতদেহ পোৱা গৈছিল মৃতদেহৰ কাপোৰ কানি গুটেইখিনি চাই আমাৰ টিম এটা সিদ্ধান্তত উপনীত হ'ল যে এইজন ব্যক্তিয়ে হেৰাই থকা বিশ্বজিৎ হাজৰিকাৰ মৃতদেহ তাৰ পিছত তেওঁলোকে সেইখিনিৰ পৰা যিখিনি লিড পালে সেই লিড লৈ আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলে কন্টিনিউয়াস ইনভেষ্টিগেশ্যন 3 দিন চলি আছে দিনে ৰাতি তেওঁলোক আমাৰ টিমৰ আৰু শেষত যোৱাকালি এজন ব্যক্তি প্ৰণৱ ৰংহাং বুলি সেই ব্যক্তিজনক আমাৰ পুলিশে ডিটেইন কৰিলে আৰু প্ৰণৱ ৰংহাঙৰ ডিটেইন কৰাৰ পিছৰ পৰা গোটেই ঘটনাটো এফালৰ পৰা ওলাই গ'ল কেনেকৈ এটা সংগঠিত হৈছিল গতিকে এতিয়ালৈকে দেখা গ'ল যে বিশ্বজিৎ হাজৰিকাক 7:30 বজাত সেইদিনাখন 9 অক্টোবৰৰ দিনা যোৱা বছৰ ঔষধ ফাৰ্মাসীৰ পৰা তেওঁ যেতিয়া ঘৰলৈ গৈ আছিলে ৰিক্সা সেই ৰিক্সাত গৈ থাকোতে এটা টিমে তেওঁক ৰখাই অপহৰণ কৰি লৈ যায় নেলি থানাৰ অন্তৰ্গত আমগুৰি অঞ্চললৈ আৰু তাতে এটা নতুনকৈ বনোৱা বাথৰুমৰ ভিতৰত তেওঁক আবদ্ধ কৰি ৰাখে আৰু তাৰ পৰাই তেওঁলোকে সেই ভিডিঅ' বনাই ভিডিঅ' দি থাকে আমগুৰি কাৰ্বি আংলং জিলাৰ এই নেলি আৰু বৈঠালাংছৰ মাজৰ এৰিয়াটো হ'ল আমগুৰি তেওঁ বাউন্সাৰ হিচাপে কাম কৰে ইয়াত বিভিন্ন দোকান বা তেনেকুৱা ইভেন্ট বা বাৰ বা তেনেকুৱা য'ত অনুষ্ঠান হয় যে বাউন্সাৰ দৰকাৰ হয় তেওঁ বাউন্সাৰ হিচাপে কাম কৰে বডি বিল্ডাৰ দেৱজিৎ ডেকাই এই ভিডিঅ'টো বনাইছিলে কিডনেপ কৰি থোৱা দেৱজিৎ ডেকাৰ ঘৰ হ'ল বশিষ্ঠ গণেশ নগৰত থাকে আৰু তেওঁ এটা নিউজ পোৰ্টেল নৰ্থ ইস্ট নাও বলি এটা নিউজ পোৰ্টেলৰ ভিডিও এডিটৰ সঞ্জয় কুমাৰ ভগত তেওঁৰ ঘৰ বীৰকুছি নাৰিংগীত তেওঁ বাউন্সাৰ হিচাপে কাম কৰে পাৰস ছেত্ৰী তেওঁৰ ঘৰ বন্দা অঞ্চলত তেওঁ বাউন্সাৰ হিচাপে কাম কৰে ময়ুৰ নাথ ঘৰ নুনমাটিত থাকে তেওঁ বাউন্সাৰ হিচাপে কাম কৰে আৰু কেইজনমান আমাৰ আইডেন্টিফাই কৰা হৈছে কিন্তু মই তেওঁলোকৰ নাম এতিয়া মই ডিসক্লোজ নকৰোঁ মোটিভটো কি আছিলে এই গোটেই ঘটনাটো মোটিভটো আছিলে যে অজয় কলিতাই এটা প্ল্যান কৰিলে যে সহজতে পইচা কেনেকৈ ঘটিব পাৰি তাৰ অলপ পয়সাৰ দৰকাৰ হয়েছিল বলে কৈছে আমাৰ ইন্টাৰভিউশনত তেওঁলোকে প্ৰথম অজয় কলিতাই গৈ প্ৰণৱ ৰংহাঙৰ লগত ডিসকাস কৰিলে যে আমি কাৰোবাক কিডনেপ কৰি পয়সা ডিমান্ড কৰোঁ এটা কিডনেপ কৰিবলৈ হলে এজন টাৰ্গেট লাগিব আৰু সেই টাৰ্গেট সহজ টাৰ্গেট তেওঁলোকে বিচাৰি উলিয়ালে বিশ্বজিৎ হাজৰিকা সেই টাৰ্গেট চুজ কৰোতে তেওঁলোকে এইটো ভাবিছিলে যে বিশ্বজিৎ হাজৰিকাই যিখন ফাৰ্মাসিত সেলসম্যানৰ কাম কৰে সেই ফাৰ্মাসিৰ মালিকে বিশ্বজিৎ হাজৰিকা বুলি ভাবিছিল আৰু বিশ্বজিৎ হাজৰিকাৰ মাক আৰু দেউতাক অৱসৰপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰী গতিকে তেওঁলোকৰ ঘৰত যথেষ্ট পইচা আছে বুলিও তেওঁলোকে ভাবিছিল আৰু এটা আচৰিত ঘটনা এখন অংকুৰ সেমিনাৰী বুলি স্কুল আছিল সাৰ্ভে সেই অংকুৰ সেমিনাৰীত অজয় কলিতা আৰু ভিকটিম যে বিশ্বজিৎ হাজৰিকা একেখন স্কুলতে পঢ়িছিলে ক্লাস 10লৈকে আৰু অজয় কলিতা বিশ্বজিৎ হাজৰিকাতকে 1 বছৰ জুনিয়ৰ তেওঁলোকে ৰেকি কৰিছে সাৰ্ভে কৰিছে বিশ্বজিৎ হাজৰিকা দোকানৰ পৰা কেতিয়া ওলাই ঘৰত কেনেকৈ যায় কোনটো ৰাস্তাৰে 2-3 দিন তেনেকৈ ৰেকি কৰি গৈ আছিলে ৰিক্সা সেই ৰিক্সাত গৈ থাকোতে এটা টিমে তেওঁক ৰখাই অপহৰণ কৰি লৈ যায় নেলি থানাৰ অন্তৰ্গত আমগুৰি অঞ্চললৈ আৰু তাতে এটা নতুনকৈ বনোৱা বাথৰুমৰ ভিতৰত তেওঁক আবদ্ধ কৰি ৰাখে আৰু তাৰ পৰাই তেওঁলোকে সেই ভিডিঅ' বনাই ভিডিঅ' দি থাকে আৰু ফোন কৰে হোৱাটছআপত আৰু প্ৰেনচন ডিমাণ্ড দি থাকে এতিয়া এই গোটেই ঘটনাটো আমি কালি যিখিনি ইনভেষ্টিগেশ্যন হ'ল আৰু একিউজড যিখিনি আইডেণ্টিফাই কৰিলোঁ সেই একিউজখিনিক আমি এৰেষ্ট অলৰেডি কৰা হৈছে আৰু তেওঁলোক আমাৰ বৰ্তমান আমাৰ জিম্মাত আছে মই যিখিনি আমাৰ জিম্মাত আছে তেওঁলোকৰ নামকেইটা কৈ দিছোঁ মই যি প্লেন কৰিছিলে গোটেই ঘটনাটো তেওঁৰ নাম হ'ল অজয় কলিতা অজয় কলিতাৰ বয়স 30 বছৰ তেওঁ পাঞ্জাবাৰীত ঘৰ তেওঁ গ্ৰেজুৱেট আৰু ৰেডিঅ'লজিৰ তেওঁ ডিপ্ল'মা হোল্ডাৰ আৰু তেওঁ বৰ্তমান এটা এপেক্স মেডিকেল সিস্টেম বুলি ফাৰ্মাচিউটিকেল কোম্পানীত বৰ্তমান কৰ্মৰত অলপ কঠিন হয় ঘটনাটো ঘটাৰ পিছত যিটো ডাইৰেকশ্যনত পুলিচে ইনভেষ্টিগেশ্যনত যাব লাগে কেতিয়াবা এটা বেলেগ ডাইৰেকশ্যনতো যোৱা হয় এইটো মই কোৱা নাই যে ইনভেষ্টিগেশ্যনত ভুল আছিলে মই সেই সময়ত কি ধৰণে ইনভেষ্টিগেশ্যন কৰিছিলে বা কি লিড চাইছিলে সেই বিষয়ে মই সিমান অৱগত নহয় কিন্তু এতিয়ালৈকে মই যিখিনি ইনভেষ্টিগেশ্যনৰ ষ্টেপখিনি চাইছোঁ जिखिनि स्टेप लोबो लागे हे समर दिसपुर पुलिसे लइसे किंतु किबा कारणत हे समय ट्रैक न होल केस टु किंतु पिसत जेतिया एटा कथा म यात शेयर करिवो बिचारो जे एबार মই আমার যেটো পুলিশৰ টিম এই পুলিশৰ টিমটো বিশেষভাৱে ধন্যবাদ দিব বিচাৰিছো যে কনভেনশনাল যেটো ইনভেস্টিগেশন মেথড সেই ইনভেস্টিগেশন মেথডটো লৈ এই 3 দিনতে তেওঁলোকে কেছটো সলভ কৰিলে আৰু তেওঁলোকে যিকিজন আসামি যিকিজন একিউজ হে একিউজক এৰেষ্ট কৰিবলৈ সক্ষম হ'ল আৰু কেতিয়াবা কেতিয়াবা কেছ এটা ক্ৰেক কৰোতে অকমান দেৰি হয় কিন্তু যদি প্রপার ফলো আপ থাকিলে এটা সময় পুলিশে সাকসেস পায় মানদণ্ডটা উঠাইছিল যেতিয়া সেই পণ্ডিত কোনো আইউনেস কোৱা আছিল সেই সময়ত তেওঁ যে সেইদিনাখন ৰাতি ঘৰলৈ অহা নাই আৰু সেই যিটো ৰাস্তা আছিল সেই ৰাস্তাটোত বেলেগ কোনো সিসিটিভি নাছিলে যৰ পৰা কিবা ধৰণৰ তথ্য প্ৰমাণ পাব পৰা গ'ল হেতেন মই যিটো এতিয়ালৈকে কেছ ডায়েৰীত চাইছো আৰু কোনো আইউটনেস তেনেকুৱা পোৱা নাছিল 9 অক্টোবৰত ঘটনাটো হৈছিল তাৰ পিছত আমি বহুত কৰিছিলো যে তাৰপিছত পুলিচও বহুত গৈছিল আৰু এতিয়ালৈ মানুহজন জিয়াই আছিল পুলিচৰ লগত অ্যাক্টিভ হলে হয় মানুহজন জিয়াটো মানে সমপৰা কৰিছে মই এক্স্যাক্টলি সেই বিষয়ে ক'ব নোৱাৰিম কাৰণ কিডনেপাৰে কি প্ল্যান কৰে বা তেওঁলোকে পৰিস্থিতি সাপেক্ষে তেওঁলোকৰ কুপলো খলাই থাকে গতিকে এই মুহূৰ্তত মোৰ কাৰণে এটো অকমান কঠিন হ'ব সেই সময়ত কি হৈছিল কোৱাত মাস্টাৰমাইণ্ডৰ আগতে কিবা ক্ৰিমিনেল ৰেকৰ্ড আছে নাই মাস্টাৰমাইণ্ডজন যিজন আমি অজয় কলিতা তেওঁৰ ক্ৰিমিনেল ৰেকৰ্ড এতিয়ালৈকে পোৱা নাই কিন্তু তেওঁলোকক গ্ৰেপ্তাৰ কৰা বাকি সকলৰ কাবাৰ ক্ৰিমিনেল বেকগ্ৰাউণ্ড এতিয়ালৈকে ক্ৰিমিনেল বেকগ্ৰাউণ্ড তেনেকৈ এজনৰো আমি আমাৰ ৰেকৰ্ড মতে পোৱা নাই যদি বেলেগ ডিস্ট্রিক্টত আছে তেতিয়া হলে আমি নাজানো সেইখিনি আমি চাম বিভিন্ন সাইডে বিভিন্ন কামত বিভিন্ন কর্তব্যত যায় গতিকে কিবা কাৰণত সেই ধৰণৰ সিগনেলটো কৰব মিছু হ'ব পাৰে বা যেতিয়া আননোন ডেড বডিৰ কথা আহিলে এই কেছটো কিজানি সেই সময়ত ৰেফাৰেন্স নাহিলে এনেকুৱা হ'ব পাৰে কিন্তু ইয়াত কোনো ইন্টেনশনাল ল্যাপসেস নাই যেটো ইনভেস্টিগেশন গুৱাহাটী পুলিশে এতিয়ালৈকে কৰিছে যেটো আগতেও হৈছিল তাত ইন্টেনশনাল কোনো ল্যাপসেস নাই ৰাজি বসুমন্ত্ৰীৰ নিজৰ ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছিল এওঁ কিবা প্ৰকাৰ ইনভলভ এতিয়ালৈকে যিখিনি আমি ইনভেস্টিগেশন পালো 9 তাৰিখে সন্ধিয়াৰ পৰা আমাৰ যেটো অপাৰেশন আৰম্ভ হৈছে বেলেগ কোনোবাৰ ইনভলভমেন্ট এতিয়ালৈকে অহা নাই যিকিজন ইনভলভ আছে আমাৰ আইডেন্টিফাই হৈ গৈছে তাৰ ভিতৰত 6 জন বৰ্তমান আমাৰ হাতত আছে তেওঁলোকক অহাকালি আমি কোৰ্টত হাজিৰ কৰাম গ্ৰেপ্তাৰ কৰাৰ পিছত তাৰ পিছত ফাৰ্ডাৰ যদি আমি কিবা লিড পাওঁ যিজন অজয় ফ্ৰম আইডিয়াটো আনিছিল বুলি কৈছে তাৰ পিছত প্ৰণৱৰ লগত কথা পাতিছে প্ৰণৱে বাউন্সাৰ হায়াৰ কৰিছে এই দেৱজিৎ ডেকা যি নিউজ পৰ্টেলত ভিডিঅ' এডিটৰ হিচাপে কাম কৰে তেওঁক আনিছে এই গোটেইখিনি বন্ধু তেওঁলোক চিনাকি আৰু পয়সাৰ বিনিময়ত তেওঁলোকে কামটো কৰিছো বুলি কৈছে স্বীকাৰ কৰিছে আমাৰ লগত কেইটামান ভিডিঅ' আছে মইতো ইমান ডিটেইল ক'ব নোৱাৰিম এতিয়া এতিয়ালৈকেতো আমি আগৰ যিজন এৰেষ্ট কৰিছিলো সেইজনৰ লগত লিংক হোৱা নাই এতিয়া কিন্তু পিছত যদি ইনভেষ্টিগেশ্যন কিবা আহে দেখা যাব এতিয়ালৈকে যেটো আমি অজয় কলিতাৰ ইন্টাৰগেশনত গম পাইছো অজয় কলিতা 1 বছৰ জুনিয়ৰ আছিলে বিশ্বজিৎ হাজৰিকা 1 বছৰ সিনিয়ৰ আছিলে আৰু এই একিউজ অজয় কলিতাই কোৱা মতে তেওঁলোকে ভাবিছিল সেই ফাৰ্মাসীখন বিশ্বজিৎ কলিতাৰ নিজৰ বুলি আৰু যদি WhatsAppত মেসেজ কৰিছিল WhatsAppত যদি নম্বৰৰ মেসেজ কৰিছিল যে কি বাইৰ নম্বৰ আছিল যেটো WhatsAppৰ পৰা ভিকটিমৰ এনেকে এটা ৰুমত বন্ধ কৰি থোৱা ভিডিঅ' আহি আছিল সেই WhatsApp নাম্বাৰটো ভিকটিমৰে আছিল তেওঁ দুটা নাম্বাৰ আছিল সেই নাম্বাৰ দুটাই ইউজ কৰি WhatsApp পঠাই আছিল ট্ৰেক কৰিব পৰা নহৈছিল ডেটা কলে তাৰ লোকেশনটো ট্ৰেক কৰিব পৰা নাছিল কিন্তু ইনভেষ্টিগেচন বিলাকক কৈ ৰখম টেকনিক্যাল সব এংগল হেকমত চাইছিল আৰু এতিয়াও ভিডিঅ' পঠাইছিল আৰু সেই ভিডিঅ' আমাক যথেষ্ট লিড দিছে এবাৰ আমাৰ যেটো আমাৰ টিমে কৰিছে আমি টেকনিক্যাল সাইডটো চাইছো কিন্তু বেছি আমি কনভেনশনাল সাইডত গৈ পেলে এই কেছটো ট্ৰেক কৰিছো আচ্ছা পৰটো হ'ল তেতিয়া ডেটটো যেতিয়া পাইছিল police station leave so এজন মানুহ হেৰাই আছে নৰমালি পুলিশে কি কৰে যে মানুহজন হেৰাই থাকতে আমি থানা বিলাকত খবৰ কৰো যে কিবা এনেকুৱা ধৰণৰ মৃতদেহ পোৱা গৈছে নেকি জি আননোন আৰু তেতিয়া কনসাৰ্ন পুলিশ ষ্টেচনে গৈ বা খবৰ লয় যে আমাৰ হেৰুৱা ব্যক্তিজনৰ লগত কিবা মিল আছে নেকি আমাৰ বৰ্তমান যেটো ক্ৰাইম ব্ৰাঞ্চৰ টিমে তেওঁলোকে খবৰ লোৱাত নেলি থানাৰ পৰা কি নৱেম্বৰ 1 তাৰিখে ওলোৱা ডেড বডিৰ খবৰ এটা আহিলে আৰু লগে লগে আমাৰ ক্ৰাইম টিম ইয়াৰপৰ গছি গল আৰু তাত গৈ যেতিয়া দেখিলে যে আমাৰ হাতত যিখিনি তথ্য আছে আৰু সেই সময়ত তেওঁলোকে নেলি পুলিশে যিখিনি পাইছিলে খা সামগ্ৰী বা তেওঁৰ পিন্ধি থকা বস্ত্ৰ কাপোৰ কানি সেইখিনি চাই পেলে তেওঁলোকে এটা সিদ্ধান্তত আহিলে যে যিজন ব্যক্তি হেৰাই আছে মিসিং হৈ আছে এই ব্যক্তিজনৰ লগত যথেষ্ট মিল আছে গতিকে তাৰ পৰা যেটো ঠাইত তেওঁলোকে পাইছিলে মৃতদেহটো সেই ঠাইলৈ গৈ তাৰ পৰা ফাৰ্ডাৰ ইনভেষ্টিগেচন তেওঁলোকে আৰম্ভ কৰিলে কিন্তু যেতিয়া হয় অসমাৰকে যিকোনো অচিনাক্ত মৃতদেহ যেতিয়া পায় সকলো থানালে সকলো জিলালে তথ্য প্ৰকাশ কৰা হয় তাৰ পটু হওক বা চিনিব পৰা হওক নোৱাৰা হওক এই ক্ষেত্ৰত নেলি থানাই বা মৰিগাঁও আৰক্ষী ধৰণৰ কোনো কাম কৰা নাছিল নেলি থানাই এই সংক্ৰান্তত এটা কেছৰ ৰেজিস্টাৰ কৰিছে আৰু নেলি থানা সেই সময়ত কি কৰিছিলে কি নাই মই এই মুহূৰ্তত ক'ব নোৱাৰিম বোধহয় যিখিনি দৰকাৰী আমাৰ ষ্টেপ ল'ব লাগে সেই দৰকাৰী ষ্টেপখিনি বোধহয় লৈছে হয়তো দিছপুৰ থানাৰ ওচৰত আহাৰ পিছতো সেইটো তেওঁলোকে বিচাৰতে তাৰ পিছত নেগোচিয়েটেড এমাউণ্ট একো অহা নাছিল মানে পইচা দিবলৈ চেষ্টা কৰিছিল তেওঁলোকে কিন্তু ল'ব পৰা নাছিল মই চেষ্টা কৰিছোঁ বুলিতো ক'ব নোৱাৰো গতিকে ফ্যামিলিয়ে নিজৰ ফালৰ পৰা কি ধৰণে ভাবিছে হেতুটো কোৱাটো সমিচীন নহ'ব কালি যেতিয়া আমি এৰেষ্ট কৰিছো আমাৰ টিমে যেতিয়া এৰেষ্ট কৰিছে তেওঁলোকে কোনো তেওঁলোকৰ কৰ্মস্থলীৰ পৰা উঠাইছে আৰু কোনো ৰাতি তেওঁলোকৰ ঘৰৰ পৰা উঠাইছে ৰিক্সা ৰখাই অজয় আৰু এজন লগত একিউজড আছে আমি ডিটেইলখিনি আপোনালোকৰ গ্ৰুপত দি দিছো ৰিক্সা ৰখাই এই বাউন্সাৰ তেওঁলোকে যি এংগেজ কৰিছে এই বাউন্সাৰৰ হটুৱাই তেওঁক জবৰদস্তি ৰিক্সাৰ পৰা বলেৰ গাড়ী এখনত লৈ আনে আৰু ইয়াৰ পৰা গুৱাহাটী পাৰ হৈ নেলি পাৰ হৈ আমগুৰিলৈ লৈ যায় আৰু তাতে সেই প্ৰণৱ ৰংহাঙৰ নতুনকৈ বনাই থকা বাথৰুমত আবদ্ধ কৰি ৰাখে আৰু তাৰ পৰাই তেওঁলোকে সেই ভিডিঅ' ৰেকৰ্ড কৰি ভিডিঅ' পঠাই আছিলে ভিক্টিমৰ ফ্যামিলি কিন্তু পইচা দিবলৈ বিভিন্ন জাগালে কিডনেপাৰে মাতিছে কিন্তু পইচাখিনি তেওঁলোকে কালেক্ট কৰিবলৈ সক্ষম হোৱা নাই 4 দিন মাতিছে যেতিয়া দিন গৈ থাকিলে সময় গৈ থাকিলে এসময়ত তেওঁলোকে ভাবিলে যে বেছি দিন থাকিলে আৰু ধৰা পৰি যাব যোৱা বছৰৰ দিৱালী 24 তাৰিখে দিৱালী আছিল 24 অক্টোবৰ তাৰ আগনিশা 23 তাৰিখে সন্ধিয়া মানে ৰাতি অজয় কলিতা আৰু প্ৰণৱ ৰংহাঙে বিশ্বজিৎ হাজৰিকাক মাৰি পেলোৱাৰ সিদ্ধান্ত লয় হত্যা কৰাৰ সিদ্ধান্ত লয় যাতে কোনো ধৰণৰ এভিডেন্সেস নাথাকে সেইদিনাখনে তেওঁ প্ৰথম এডাল প্লাষ্টিকৰ ৰছিৰে বিশ্বজিৎ হাজৰিকাক ডিঙি চেপি হত্যা কৰিব চাই আৰু যেতিয়া আনকনচিয়াছ হৈ যায় এটা ধানৰ বস্তা যে আমি এইটো মৰাপাটৰ বস্তা তেনেকুৱা বস্তা এটাত এই ভিক্টিমক ঘুমুৱাই এটা পকাৰ পিলাৰ আছে সেই পিলাৰটোৰ লগত বান্ধি গিলিং নদীত পেলাই দিয়ে আৰু তাৰ পিছত 1 নৱেম্বৰৰ দিনা নেলি আউটপোষ্টৰ আৰক্ষীয়ে এই আননোন মৃতদেহটো উদ্ধাৰ কৰে আৰু এই সংক্ৰান্তত জাগিৰোড থানাত এটা মাৰ্ডাৰ কেছও ৰেজিষ্টাৰ কৰে কিন্তু তাৰ ফাৰ্ডাৰ ইনভেষ্টিগেচন বা ফাৰ্ডাৰ লিড তেওঁলোকে একো পাব নোৱাৰিলে এতিয়ালৈকে আমি যিখিনি পাইছো আপোনালোকৰ সন্মুখত আমি দাঙি ধৰিছো আমাৰ কেইটামান টেকনিক্যাল ইনভেষ্টিগেচনৰ প্ৰসেস বাকি আছে এই প্ৰসেস গিটা শেষ হোৱাৰ লগে লগে এই গুটেই ঘটনাটোৰ তদন্ত আমি সামৰিম চলন অলপ চকু দিয়ে আৰু কৰবাত যদি অলপ ব্যতিক্ৰম দেখে তেতিয়া হলে যাতে অলপ উদ্ধৰণিৰ কাৰণে চেষ্টা কৰে অঙ্কুৰ চুৰানাৰ যেটো অপহৰণ কাণ্ড আছিল হেতু কমপ্লিটলি আমি সলভ কৰিছো আৰু আমাৰ যেতিয়া ইন্টাৰোগেশন হয় একিউজৰ একিউজৰ লগত অংকুৰ মানে যিজন ভিকটিম থাকে কেতিয়াবা তেওঁলোক মুখামুখী কৰোৱা হয় গতিকে মুখামুখী কৰোৱাটো আমি জেৰা বুলি নকওঁ ভিকটিমক আমি ফসা তথ্যটো পাবলৈ আমি তেনেকে মুখামুখী কৰাৰ প্ৰশ্ন কৰোঁ যাওঁতে কিবা অবৈধ ব্যৱহাৰ আছে নেকি অবৈধ নহলে সেই এংগলটো এজনে দিব চেষ্টা কৰিছে কিন্তু আমি সেই বিষয়ে এতিয়া অৱগত নহয় ৰঞ্জিত বৰা হত্যাকাণ্ডৰ 6 নম্বৰজন ধৰা হৈছে বুলি এটা খবৰ ওলাইছিল টেঙা শিক্ষা খবৰ ওলাইছিল নহয় মুকালমুৱাত আসিলে ইয়াৰ যিজন বাইক চলাইছিল সুজল আলী মুকালমুৱা থানাত হেডনাখন গ্ৰেপ্তাৰ কৰা হৈছিল আৰু সেই থানাতে ৰখা হৈছিল আৰু তাৰ কাষ্টডি শেষ হোৱাৰ পিছত আমি দিছপুৰ থানাৰ কেছত এতিয়া সুজল আলী আনিছো কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰত অৱস্থিত অসমৰ আখৰি ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তিনিকেতন 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে বিশ্ববিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তিনিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত দশম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ উদয়ন শান্তিনিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ পঢ়া কোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল নেট জেডাব্লিউ অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা এপিএসসি ইউপিএসসিৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ জিকে আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা চিত্ৰাংকন নিয়মীয়া পাঠদান ব্যৱস্থা স্পকেন ইংলিছৰ নিয়মীয়া পাঠদান ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা